নমস্কাৰ। আজি আকৌ মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয় আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ আইনৰ এটা বিষয়বস্তুলৈ। এই বিষয়বস্তুলৈ যোৱাৰ আগতে মোৰ যিসকল নতুন দৰ্শক তেওঁলোকক মই অনুৰোধ কৰিম মোৰ চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি লয়, লাইক কৰে, শ্বেয়াৰ কৰে আৰু কমেণ্ট কৰে। নতুন দৰ্শকসকলে যিসকল ব্যক্তি বা লোকে অলৰেডি মোৰ এই চেনেলটো লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিছে অলৰেডি, তেওঁলোকক মই পুনৰাই আন্তৰিক ধন্যবাদ জনাইছোঁ। আৰু যিসকল ব্যক্তি বা লোকে মোৰ এই ভিডিঅ'সমূহ চাই আইনৰ বিষয়ে কিবা জানিবলৈ সক্ষম হৈছে অথবা লাভৱান হৈছে, তেওঁলোকে নিশ্চয়কৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি মই আশাবাদী, লগতে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব বুলি মই আশাবাদী। আৰু এটা বিনম্ৰ অনুৰোধ আছে আপোনালোকক, যিসকল ব্যক্তি বা লোকে মোৰ এই ভিডিঅ'সমূহ চাই, এই ভিডিঅ'সমূহ যাতে শেষলৈকে চাই, অন্তলৈকে চাই আৰু এটা সমাপ্ত কৰি স্কিপ কৰি নাচায়। তেনেকৈ চালে বিষয়বস্তুটো বুজি পোৱাত অলপ কমপ্লেক্স হ'ব পাৰে, কাৰণ আপোনালোকে সকলোৱে জানে যে আইনৰ বিষয়বস্তুবিলাক অলপ জটিল আৰু আওপকীয়া, সেইকাৰণে বিনম্ৰ অনুৰোধটো কৰিছোঁ আৰু আপোনালোকে অনুৰোধটো ৰক্ষা কৰিব বুলি মই আশাবাদী। এতিয়া আহিছোঁ আজিৰ বিষয়বস্তুলৈ। আজিৰ বিষয়বস্তুটো হৈছে whether wife can refuse to sign divorce papers or divorce petition. ওয়াইফে যদি হাজবেণ্ডে ডিভোর্স পিটিশনখন ফাইল কৰিছে, সেই ডিভোর্স পিটিশনখনত সহি কৰিবৰ কাৰণে ওয়াইফে বা পত্নীগৰাকীয়ে অস্বীকাৰ কৰিব পাৰে নেকি? এইটো হ'ল মূল বিষয়বস্তু আজি। লগতে এইটো জানিবলৈ চেষ্টা কৰিম, যদি ওয়াইফে ডিভোর্স পিটিশনখন বা ডিভোর্স পেপাৰ্ছত সহি কৰিবলৈ ৰিফিউজ কৰে, তেওঁ এলিমনিটো পাবনে নাপায়, এই বিষয়ে চমুকৈ আলোচনা কৰিবলৈ চেষ্টা কৰিম। অধ্যয়ন কৰাৰ পিছত দেখা গৈছে a wife can refuse to sign divorce papers. বিভিন্ন কেছ ল, বিভিন্ন কিতাপ অধ্যয়ন কৰাৰ পিছত এইটো দেখা গৈছে যে wife can refuse to sign divorce papers or divorce petition. পত্নীগৰাকীয়ে বা ওয়াইফগৰাকীয়ে ডিভোর্স পিটিশনখন বা ডিভোর্স পেপাৰ যিবিলাক থাকে তাৰ সহি কৰাৰ কাৰণে অস্বীকাৰ কৰিব পাৰে। However, a divorce can still proceed without her signature if she fails to respond to the divorce petition or if the court determines grounds for divorce based on other evidence. The court will then issue a default judgment granting divorce without her signature, or ইয়াৰ অৰ্থটো হৈছে divorce can be finalized without her consent. যদি হাজবেণ্ডে ডিভোর্স পিটিশন ফাইল কৰিছে বা ডিভোর্স পেপাৰ্ছ ফাইল কৰিছে, তাত সহি কৰাৰ ক্ষেত্ৰত ওয়াইফগৰাকীয়ে বা পত্নীগৰাকীয়ে অস্বীকাৰ কৰিব পাৰে। অস্বীকাৰ কৰিলেও এ ডিভোর্স ক্যান ষ্টিল প্ৰচিড উইদাউট হাৰ সিগনেচাৰ। ডিভোর্সৰ যিটো প্ৰচিডিং বা প্ৰচেছ সেইটো চলি থাকিব, ওয়াইফগৰাকীয়ে যদি সহি কৰিবলৈ ৰিফিউজ কৰে, তথাপিতো ডিভোর্সৰ প্ৰচিডিংটো চলি থাকিব। লগতে কৈছে if she fails to respond to the divorce petition, যিখন ডিভোর্স পিটিশন হাজবেণ্ডে ফাইল কৰিছে, পত্নীগৰাকী বা ওয়াইফগৰাকী যদি সেই পিটিশনৰ কোনো ৰেছপন্স নিদিয়ে বা গুৰুত্ব নিদিয়ে, or if the court determines grounds for divorce based on other evidence, অথবা কোৰ্টে যদি ডিভোর্সৰ যিবিলাক গ্ৰাউণ্ড, সেই গ্ৰাউণ্ডবিলাকৰ ক্ষেত্ৰত গ্ৰাউণ্ডবিলাক যদি ডিটাৰমিন কৰে, তাৰ ওপৰত যদি কিবা এটা সিদ্ধান্ত লয়, কিহৰ ওপৰত বেছ কৰি, এভিডেন্সৰ ওপৰত, প্ৰমাণৰ ওপৰত বেছ কৰি যদি কোৰ্টে কিবা এটা সিদ্ধান্ত লয় বা গ্ৰাউণ্ড যিখিনি আছে, বা কোৰ্টে যদি if the court determines grounds for divorce, ডিভোর্সৰ কাৰণে যিবিলাক গ্ৰাউণ্ডছ লোৱা হৈছে, সেই গ্ৰাউণ্ডখিনি যদি কোৰ্টে ডিটাৰমিন কৰে বেছড অন আদাৰ এভিডেন্স, যিখিনি এভিডেন্স বা প্ৰমাণ ফাইল কৰিছে বা কোৰ্টৰ সন্মুখত দিছে, সেইসমূহৰ ওপৰত যদি ভিত্তি কৰি কোৰ্টে ডিভোর্সৰ যিবিলাক গ্ৰাউণ্ড সেইখিনিৰ ওপৰত যদি কিবা সিদ্ধান্ত লয়, তথাপিতো ডিভোর্স প্ৰচিডিংটো চলি থাকিব। The court will then issue a default judgment. যদি ওয়াইফগৰাকীয়ে ডিভোর্স পিটিশনখনত সহি নকৰে, ডিভোর্স পেপাৰ্ছসমূহত যদি সহি নকৰে, তেতিয়াহ'লে কোৰ্টে যদি
ডিভোৰ্সৰ যিবিলাক গ্ৰাউণ্ড সেইবিলাকৰ ওপৰত যদি কিবা সিদ্ধান্তত উপনীত হ'ব বিচাৰে আৰু তাৰ কাৰণে যদি যিখিনি এভিডেন্স যিখিনি কোৰ্টৰ সন্মুখত ৰাখিছে বা যিখিনি এভিডেন্স কোৰ্টৰ সন্মুখলৈ আহিছে প্ৰমাণ সেইখিনিৰ ওপৰত ভিত্তি কৰি যদি কোৰ্টে ডিভোৰ্সৰ গ্ৰাউণ্ডসমূহৰ ওপৰত সিদ্ধান্ত লয় তেতিয়াহ'লে কোৰ্টে ডিফল্ট জাজমেণ্ট পাছ কৰিব পাৰে বা ইছ্যু কৰিব পাৰে অৰ্থাৎ গ্ৰান্টিং ডিভোৰ্সটো দিব উইদাউট হার সিগনেচাৰ নোহোৱাকৈ ডিভোৰ্স প্ৰচিডিঙত বা ডিভোৰ্স পিটিশ্যনত কোৰ্টে ডিভোৰ্স গ্ৰান্ট কৰিব পাৰে অৰ্থাৎ ডিভোৰ্স ক্যান বি ফাইনেলাইজড উইদাউট হার কনসেন্ট তেওঁৰ কনসেন্ট নোহোৱাকৈ ওয়াইফগৰাকী কনসেন্ট নোহোৱাকৈ ডিভোৰ্সটো ফাইনেলাইজ হ'ব পাৰে অৰ্থাৎ এইখিনিকে আপোনালোকে বুজি লওক A wife can refuse to sign divorce papers বা divorce petition kon wife refuse koribo pare sign nokoru boli. However, a divorce can still proceed without her signature. Wife gorakir signature nohuakoi divorce proceeding to continue hoi thakibo pare. If she fails to respond to the divorce petition, যিখন ডিভোর্স পিটিশন ফাইল কৰিছে ওয়াইফ গৰাকীয়ে যদি তাৰ ওপৰত কোনো ৰেসপন্স নিদিয়ে কোনো গুৰুত্ব নিদিয়ে তেতিয়াহ'লে ডিভোর্স প্ৰচিডিংটো কন্টিনিউ হৈ থাকিব আৰু if the court determines grounds for divorce based on other evidence যিখিনি এভিডেন্স আছে কোৰ্টৰ সন্মুখত তাৰ ওপৰত ভিত্তি কৰি যদি কোৰ্টে এটা সিদ্ধান্ত লয় যিখিনি ডিভোর্সৰ কাৰণে গ্ৰাউণ্ডছ কোৰ্টৰ সন্মুখলৈ আহিছে তাৰ ওপৰত তেওঁ যদি সিদ্ধান্ত লয় আৰু সিদ্ধান্ত লোৱাৰ ক্ষেত্ৰত তেওঁ যদি যিখিনি এভিডেন্স আছে সেইখিনিৰ ওপৰত গুৰুত্ব প্ৰদান কৰে এভিডেন্সখিনিৰ ওপৰত বা প্ৰমাণখিনিৰ ওপৰত গুৰুত্ব প্ৰদান কৰি ডিভোৰ্সৰ গ্ৰাউণ্ডখিনিৰ ওপৰত যদি কিবা সিদ্ধান্ত লয় আৰু ওয়াইফ গৰাকীয়ে যদি ডিভোর্স পিটিশনখন যে ফাইল কৰিছে হাজবেণ্ডে সেইখনৰ যদি ৰেসপন্স নিদিয়ে তেতিয়াহ'লে ডিভোর্স প্ৰচিডিংটো চলি থাকিব আৰু ডিফল্ট জাজমেণ্ট কোৰ্টে পাছ কৰিব পাৰে ডিফল্ট জাজমেণ্টৰ অৰ্থ হৈছে গ্ৰান্টিং ডিভোৰ্সটো গ্ৰান্ট হ'ব উইদাউট হার সিগনেচাৰ তেওঁৰ সহি নোহোৱাকৈ অন্য ভাষাত ক'বলৈ গ'লে ডিভোর্স ক্যান বি ফাইনেলাইজড উইদাউট হার কনসেন্ট এতিয়া অলপ বহলাই আলোচনা কৰিম ৰিফিউজাল টু সাইন A wife can refuse to sign divorce papers meaning she does not agree to the terms of the divorce or the process itself. Wife gorakiye divorce papers sign koribor karone divorce petition sign koribor karone oswikar koribo pare refuse koribo pare tar ortho to etuei she does not agree to the terms of the divorce jeto terms husband e rakhise ba condition rakhise সেইটোৰ ওপৰত তেওঁ এগ্ৰি নকৰে বা সন্মতি প্ৰদান নকৰে আৰু প্ৰচেছ ইটসেল্ফ আৰু প্ৰচেছৰ ক্ষেত্ৰতো তেওঁ সন্মতি প্ৰদান নকৰে সেইকাৰণে কৈছে ওয়াইফ ক্যান ৰিফিউজ টু সাইন ডিভোর্স পেপাৰ্স মিনিং she does not agree to the terms of the divorce or the process itself ইয়াৰ পিছৰটো হৈছে the divorce process can still continue without the wife's signature ডিভোৰ্সৰ যেটো প্ৰচেছ বা প্ৰচিডিং সেইটো চলি থাকিব পাৰে তেওঁৰ সিগনেচাৰ নোহোৱাকৈ স্পেশালি if she fails to respond to the divorce petition স্পেশালি তেওঁ ডিভোর্স পিটিশনখনৰ ওপৰত যদি কোনো ৰেসপন্স নিদিয়ে বা গুৰুত্ব নিদিয়ে তেতিয়াহ'লে কিন্তু কোৰ্ট প্ৰচিডিংটো ডিভোৰ্সৰ যেটো প্ৰচিডিং হেতু চলি থাকিব সহজ ভাষাত যদি বুজিবলৈ চাই আপোনালোকে দি কোৰ্ট প্ৰচিড উইথ দি কেছ তেওঁৰ সিগনেচাৰ নোহোৱাকৈ কোৰ্টে প্ৰচিড কৰিব কেছটো যেটা কোর্টে দেখা পাব যে ডিভোর্স পিটিশনখন যে ফাইল কৰিছে তাৰ ওপৰত ওয়াইফ গৰাকী কোনো ধৰণৰ ৰেসপন্স দিয়া নাই কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা নাই তেতিয়া কোৰ্টে প্ৰচিডিংটো কন্টিনিউ কৰি ৰাখিব উইদাউট হার কনসেন্ট মনত ৰাখিব আৰু দি কোর্ট প্ৰচিড উইথ দি কেছ কোর্টে প্ৰচিডিংটো চলাই থাকিব এণ্ড দি নন ৰেসপন্ডিং স্পাউস মে ফেস এ ডিফল্ট জাজমেন্ট এই যে ওয়াইফে ডিভোর্স পিটিশনখন যে বা ডিভোর্স পেপাৰ্স সমূহ যে সাইন নকৰিলে কনসেন্ট নিদিলে ৰেসপন্স নিদিলে ডিভোর্স পিটিশনখনৰ ওপৰত হাজবেণ্ডে ফাইল কৰা তেতিয়ালে তেওঁ ডিফল্ট জাজমেন্টৰ সন্মুখীন হ'ব লগা হ'ব পাৰে সেইকাৰণে কৈছে দি নন ৰেসপন্ডিং স্পাউস
may face a default judgment. It is চমুকৈ if the wife does not respond to the divorce petition, the court can make a decision without her consent leading to a divorce decree. অৰ্থাৎ যদি আপুনি চমুকৈ বুজিবলৈ বিচাৰে তাহলে ইমানখিনি কথা জানি থব লাগিব if the wife does not respond to the divorce petition যিখন divorce petition হাজবেণ্ডে ফাইল কৰিছে সেইখনৰ ওপৰত যদি কোনো ৰেসপন্স নিদিয়ে গুৰুত্ব প্ৰদান নকৰে the court can make a decision without her consent তেওঁৰ কনসেন্ট নোহোৱাকৈ কোৰ্ট এটা সিদ্ধান্ত দিব পাৰে যিটো ডিভোর্স ডিক্রি হ'ব পাৰে বা ডিভোর্সটো ফাইনালাইজ হৈ যাব পাৰে এতিয়া ডিভোর্স অপশনস কেনেকুৱা ধৰণৰ ডিভোর্স can be granted through mutual consent অৰ্থাৎ no fault divorce or on the grounds of marital fault ডিভোর্সৰ দুটা অপশন আছে এটা হৈছে ডিভোর্স can be granted through mutual consent mutual consent থাকিলে ডিভোর্সটো গ্ৰান্ট কৰিব পাৰে কোৰ্টে অৰ্থাৎ no fault divorce যাক আমি কওঁ অৰ্থাৎ দুজনৰ কনসেন্ট আছে ডিভোর্সৰ ক্ষেত্ৰত তেতিয়া কোৰ্টে ডিভোর্সটো গ্ৰান্ট কৰিব পাৰে যাক আমি no fault divorce বুলি ক'ব পাৰো or on the grounds of marital faultৰ কাৰণে ডিভোর্স হ'ব পাৰে বা কোৰ্টে on the basis of marital fault কোর্টে ডিভোর্স গ্ৰান্ট কৰিব পাৰে এতিয়া if both the spouse agree to the divorce they can file a joint petition and the divorce is granted without further litigation যদি হাজবেণ্ড আৰু দুজনৰে সন্মতি থাকে ডিভোর্সৰ ক্ষেত্ৰত তেতিয়াহলে তেওঁলোকে জয়েন্ট এখন পিটিশন ফাইল কৰিব পাৰে and the divorce is granted without further litigation অৰ্থাৎ হাজবেণ্ড ওয়াইফ দুজনেই এগ্ৰি ডিভোর্সৰ কাৰণে তেনেকুৱা ক্ষেত্ৰত তেওঁলোকে জয়েন্ট পিটিশন এখন দিব পাৰে বা জয়েন্ট আবেদন পত্ৰ যুটীয়াভাৱে দিব পাৰে জয়েন্ট আবেদন পত্ৰ জয়েন্ট পিটিশন আৰু on the basis of joint petition যাক আমি মিউচুয়াল পিটিশন বুলি ক'ব পাৰো যাক মিউচুয়াল কনসেন্টৰ জৰিয়তে অৰ্থাৎ হাজবেণ্ড ওয়াইফ দুজন এগ্ৰি ডিভোর্সৰ কাৰণে তেতিয়া তেওঁলোকে জয়েন্ট পিটিশন এখন ফাইল কৰিব পাৰে আৰু the divorce is granted without further litigation follow নকৰাকৈ ডিভোর্স কোৰ্টে গ্ৰান্ট কৰিব পাৰে এতিয়া আহিছে ফল্ট ডিভোর্স বুলি ক'লে কি বুজায় if one spouse refuses to consent যদি এজন স্পাউসে অর্থাৎ স্পাউসৰ অৰ্থটো হৈছে হাজবেণ্ড এণ্ড ওয়াইফ if one spouse refuses to consent যদি ওয়াইফে রিফিউজ কনসেন্ট নিদিয়ে the other spouse can file a petition for divorce based on grounds like adultery desertion or cruelty অর্থাৎ ফল্ট ডিভোর্সৰ অৰ্থটো হৈছে if one spouse refuses to consent যদি হাজবেণ্ড or ওয়াইফ যিকোনো এজনে যদি রিফিউজ কৰে কনসেন্ট দিয়াৰ ক্ষেত্ৰত তেতিয়াহলে for divorce based on grounds like adultery desertion or cruelty the divorce to base কৰিব কেতবোৰ গ্ৰাউণ্ডৰ ওপৰত সেই গ্ৰাউণ্ডবোৰ হৈছে adultery desertion or cruelty বুলি ক'লে সকলোৱে বুজি পায় নিশ্চয়তা আৰু desertion মানে যদি কোনো কাৰণ নোহোৱাকৈ কোনো ৰিজনেবল কাৰণ নোহোৱাকৈ ইজনে যদি সিজনৰ পৰা বহুত বছৰ আঁতৰত থাকে কোনো কাৰণ নোহোৱাকৈ কোনো নজনোৱাকৈ desertion বুলি কয় আৰু adultery মানে সকলোৱে জানে যদি পৰৰ স্ত্ৰীৰ লগত সম্পৰ্ক থাকে অন্য নাৰীৰ লগত যদি সম্পৰ্ক থাকে অন্য পুৰুষৰ লগত যদি সম্পৰ্ক থাকে এটো adultery বুলি আমি কওঁ আৰু এইটা ডিভোর্সৰ গ্ৰাউণ্ড হ'ব পাৰে অৰ্থাৎ যদি if one spouse refuses to consent যদি এজনে রিফিউজ কৰে কনসেন্ট দিয়াৰ ক্ষেত্ৰত তেতিয়াহলে for divorce based on grounds like adultery desertion or cruelty the divorce হ'ব পাৰে আৰু adultery desertion or cruelty ground হ'ব পাৰে যদি এজনে রিফিউজ কৰে তাক আমি ফল্ট ডিভোর্স বুলি কওঁ আৰু এভিডেন্স is key in a fault divorce the spouse seeking the divorce will need to provide evidence to support their claim of marital fault ফল্ট ডিভোর্সৰ ক্ষেত্ৰত কি হয় নো ফল্ট ডিভোর্সটো মই আপোনালোকক বুজাই দিলো নো ফল্ট ডিভোর্স মানে মিউচুয়াল কনসেন্টৰ জৰিয়তে যেটো হয় হেতু নো ফল্ট ডিভোর্স অৰ্থাৎ ডিভোর্সৰ ক্ষেত্ৰত দুইজনৰে সন্মতি আছে হাজবেণ্ড এণ্ড ওয়াইফৰ কিন্তু ফল্ট ডিভোর্স যেটো আমি কম বা ক'ব পাৰে ফল্ট ডিভোর্স এই বিষয়টো অলপ হুকিয়া কাৰণ এই ফল্ট ডিভোর্সৰ ক্ষেত্ৰত এজনে কিন্তু রিফিউজ কৰিব লাগিব কনসেন্ট দিয়াৰ ক্ষেত্ৰত
এখানে কৈছে if one spouse refuses to consent, যদি এজন হাজবেণ্ড বা ৱাইফে যদি ৰিফিউজ কৰে কনসেন্ট দিয়াৰ ক্ষেত্ৰত, অনুমতি দিয়াৰ ক্ষেত্ৰত, দি আদাৰ স্পাউচ, অন্য স্পাউচে যদি ৱাইফে ৰিফিউজ কৰে তেতিয়া হাজবেণ্ডে ফাইল কৰিব পাৰে, আৰু হাজবেণ্ডে ৰিফিউজ কৰিলে ৱাইফে ফাইল কৰিব পাৰে। সেইকাৰণে কৈছে দি আদাৰ স্পাউচ কেন ফাইল এ পিটিশ্যন ফৰ ডিভোৰ্চৰ কাৰণে ফাইল কৰিব পাৰে। গ্ৰাউণ্ড হ'ব পাৰে এডাল্টাৰী, ডেজাৰ্চন অফ ক্ৰুৱেলিটি। আৰু এভিডেন্স, প্ৰমাণটো ফল্ট ডিভোৰ্চৰ ক্ষেত্ৰত এভিডেন্সে বৰ গুৰুত্বপূৰ্ণ ভূমিকা লয়। যিজন ৱাইফ বা হাজবেণ্ডে ফল্ট ডিভোৰ্চ বিচাৰে, ইন স্পাউচ সিকিং ডিভোৰ্চ will need to provide evidence to support their claim of marital fault. বৈবাহিক সম্পৰ্কত যে কিবা ভুল হৈছে বা ফল্ট হৈছে সেইটো কিন্তু প্ৰমাণ কৰিব লাগিব। ৱাইফে যদি ফল্ট ডিভোৰ্চৰ ক্ষেত্ৰত ফাইল কৰিব বিচাৰে তেতিয়াহ'লে তেওঁ প্ৰমাণ দিব লাগিব। ফল্ট ডিভোৰ্চৰ ক্ষেত্ৰত ৱাইফে যদি ফাইল কৰিব বিচাৰে পিটিশ্যন, তেতিয়াহ'লে তেওঁ প্ৰমাণ দিব লাগিব যে মেৰাইটেল ফল্ট হৈছে, বৈবাহিক সম্পৰ্কত গণ্ডগোল হৈছে, সেইটো কিন্তু স্পাউচে প্ৰমাণ কৰিব লাগিব। তেতিয়াহ'লে ফল্ট ডিভোৰ্চৰ ক্ষেত্ৰত অৰ্ডাৰ কোৰ্টৰ পৰা পাব পাৰে। সেইকাৰণে কৈছে এভিডেন্স ইজ কি। এভিডেন্সটো হ'ল মূল চাবিকাঠি ডিভোৰ্চ পোৱাৰ ক্ষেত্ৰত। এতিয়া আহিছোঁ আৰু এটা কথা আপোনালোকে জানি থোৱাটো ভাল। ইফ এ ৱাইফ ৰিফিউজেছ টু চাইন মিউচুৱেল কনচেণ্ট, অৰ্থাৎ মিউচুৱেল কনচেণ্টৰ পিটিশ্যন এখন ফাইল কৰিব বিচাৰিছে বা ডিভোৰ্চ পিটিশ্যন এখন ফাইল কৰিব বিচাৰিছে, ৱাইফে ৰিফিউজ কৰিছে চহী কৰিব, ইয়াতে এলিমনিটো পাবনে নাপায়, ক্ষতিপূৰণটো, মেইনটেনেন্সটো পাবনে নাপায় এলিমনিটো। এই ক্ষেত্ৰত অধ্যয়ন কৰাৰ পিছত দেখা গৈছে ইফ এ ৱাইফ ৰিফিউজেছ টু চাইন এ মিউচুৱেল কনচেণ্ট ডিভোৰ্চ পিটিশ্যন, the husband will still likely be entitled to alimony. অৰ্থাৎ মিউচুৱেল ডিভোৰ্চ পিটিশ্যন যেতিয়া ফাইল কৰা হয় তাত যদি ৱাইফে ৰিফিউজ কৰে চাইন কৰিবলৈ, তথাপিতো হাজবেণ্ডে এলিমনি দিব লগা হ'ব পাৰে। The court will determine the alimony amount based on the wife's needs and the circumstances of the divorce, regardless of refusal to sign the petition. মন কৰিব, the court will determine the alimony, কোৰ্টে এলিমনিটো ডিটাৰমিন কৰিব, নিৰ্ধাৰণ কৰিব এমাউণ্টটো, based on the wife's needs, সেইটো ভিত্তি কৰিব কিহৰ ওপৰত, ৱাইফৰ নিডখিনি কি, কিমান প্ৰয়োজনীয়তা আছে এলিমনিটোৰ, আৰু circumstances of the divorce, ডিভোৰ্চটো কি পৰিস্থিতিত হৈছে সেইটো কোৰ্টে কনচিডাৰ কৰিব। লগতে ৱাইফৰ নিডছ, ৱাইফৰ প্ৰয়োজনীয়তা কি সেইটো কোৰ্টে কনচিডাৰ কৰিব এলিমনি ডিটাৰমিনৰ ক্ষেত্ৰত, ৰিগাৰ্ডলেছ অফ ৰিফিউজেল টু চাইন দি পিটিশ্যন। তেওঁ যদি পিটিশ্যনখন চাইন কৰিব ৰিফিউজো কৰে ৱাইফে, মিউচুৱেল পিটিশ্যনে হওক, মিউচুৱেল পিটিশ্যনখন মন কৰিব, মিউচুৱেল পিটিশ্যনখন ফাইল কৰিছে, ৱাইফে কিন্তু মিউচুৱেল পিটিশ্যনখনত চহী কৰিবলৈ অমান্তি হৈছে, অস্বীকাৰ কৰিছে। তেনেকুৱা ক্ষেত্ৰত কিন্তু তেওঁ যেতিয়া এলিমনিৰ কথা আহিব, হাজবেণ্ডে কিন্তু এলিমনিটো দিব লগা হ'ব পাৰে। আৰু এই এলিমনিৰ যিটো এমাউণ্ট সেইটো নিৰ্ধাৰণ কৰিব কোৰ্টে কিহৰ ওপৰত ভিত্তি কৰি, এক নম্বৰতে ভিত্তি কৰিব ৱাইফৰ নিডছ, ঘৈণীয়েকৰ বা পত্নীগৰাকীৰ প্ৰয়োজনীয়তা কি, কিমান প্ৰয়োজনীয়তা আছে, নিডছ কিমান, আৰু ডিভোৰ্চৰ চাৰ্কুমষ্টেঞ্চেছ, কি পৰিস্থিতিত ডিভোৰ্চটো হৈছে সেইটো কোৰ্টে কনচিডাৰ কৰিব। আৰু এটা কথা জানি থওক, ইফ চি ৰিফিউজেছ টু মিউচুৱেল কনচেণ্ট ডিভোৰ্চ petition, the divorce process will shift from a mutual consent divorce to a contested divorce. এটো বৰ গুৰুত্বপূৰ্ণ কথা। যদি ৱাইফ গৰাকী ৰিফিউজ কৰিছে, যিখন মিউচুৱেল ডিভোৰ্চ পিটিশ্যন ফাইল কৰিছে, মিউচুৱেল কনচেণ্ট ডিভোৰ্চ পিটিশ্যন যিখন ফাইল কৰিছে, তাত যদি চহী কৰিবলৈ তেওঁ ৰিফিউজ কৰে ৱাইফ গৰাকী, তেতিয়া কি হ'ব যে ডিভোৰ্চ প্ৰচেছ যিটো থাকিব সেইটো শিফ্ট হৈ যাব মিউচুৱেল কনচেণ্ট ডিভোৰ্চ পিটিশ্যনৰ পৰা টু এ কণ্টেষ্টেড ডিভোৰ্চ পিটিশ্যনলৈ কনভাৰ্ট হৈ যাব, সলনি হৈ যাব, মনত ৰাখিব। গতিকে এই আলোচনাৰ পৰা দেখা গ'ল, স্পষ্ট হ'ল যে ৱাইফ এগৰাকীয়ে ডিভোৰ্চ পেপাৰ্ছ বা ডিভোৰ্চ পিটিশ্যনত চহী কৰাৰ কাৰণে অস্বীকাৰ কৰিব পাৰে।
মিউচুৱেল কনচেণ্টৰ ভিত্তিত যদি ডিভোৰ্চ পিটিশ্যন ফাইল কৰে সেই তাতো চহী কৰিবলৈ তেওঁ অস্বীকাৰ কৰিব পাৰে। আৰু অস্বীকাৰ কৰিলে কি হ'ব পাৰে সেই বিষয়ে আজি মই আপোনালোকৰ আগত আলোচনা কৰিলোঁ। লগতে তেওঁ যদি মিউচুৱেল কনচেণ্ট যিখন পিটিশ্যন ফাইল কৰিছে ডিভোৰ্চৰ কাৰণে সেইখন চহী নকৰোঁ বুলি যদি কয় বা অস্বীকাৰ কৰে তেতিয়াহ'লে এলিমনিটো পাবনে নাপায় এই বিষয়েও আজি আপোনালোকৰ আগত অৱগত কৰিলোঁ। আৰু এই আলোচনাৰ পৰা লাভ হৈছে বুলি মই আশা কৰিছোঁ। আজি মই মোৰ আলোচনা ইমানতে সামৰণি মাৰিছোঁ। অহা খণ্ডত পুনৰাই লগ পাম এটা নতুন বিষয়বস্তু লৈ। আজিলৈ বিদায় মাগিছোঁ। নমস্কাৰ।